চ' গাইজ আমি আহি পালোঁ এতিয়া ফাইনেলি এক নম্বৰ স্কিপ ল'ম। আমাৰ আজি নতুন গান এটা শ্বুট কৰিবলৈ আহিছোঁ, আমাৰ নিউ গান আহি আছে। গান হৈছে মইনা পাখি কইনা কথা, এই গানত আহি আছে আমাৰ মিউজিক ভিডিঅ', সেইকাৰণে আমি শ্বুটিং কৰিবলৈ আহি পালোঁ। এতিয়া ফাইনেলি নদীৰ পাতত আহি পালোঁ, ইয়াত আমাৰ শ্বুট চলিব। তাৰপিছত আপোনালোকক গোটেইবিলাক দেখুৱাম, আমাৰ নেক্সট স্ক্ৰিপ্ট দেখুৱাম, গোটেইবিলাক দেখুৱাবলৈ চেষ্টা কৰিম। আপোনালোকে চাই থাকক, চাকানাকা ভিডিঅ' আহি আছে। গাইজ আমাৰ স্ক্ৰিপ্ট প্ৰায় আধা কমপ্লিটে হ'ল, এতিয়া আমি নেক্সট স্ক্ৰিপ্টলৈ গৈ আছোঁ। তাৰপিছত আপোনালোকে চাই থাকক আৰু গোটেইবিলাক দেখুৱাবলৈ ট্ৰাই কৰি আছোঁ। গাছের লোত নিয়ে হতে চশমা লাগাব এনেকা, আবার খুলবা, ওই যে মুখ দেখবা যে ওরা আবার খুলি দেখবা আর কি। তাও গাজাতেই থাও। গাইজ আমাৰ ভিডিঅ' কমপ্লিট হৈ গ'ল, এতিয়া আমি গৈ আছোঁ, আমাৰ নেক্সট ভিডিঅ' আহি আছে অতি সোনকালে, আপোনালোকে চাবলৈ পাহৰি নাযাব। আমাৰ ভিডিঅ'টো লাইক কমেণ্ট।